প্ৰজেক্ট ৰিপৰ্টটা আপুনি কেনেকৈ তৈয়াৰ কৰিব? বন্ধুসকল, বিভিন্ন সময়ত আপুনি বেংকৰ পৰা আপোনাৰ ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিবৰ কাৰণে লোন ল'ব লগা হ'ব পাৰে, বা চৰকাৰী স্কিমৰ কাৰণে কেতিয়াবা আপোনাৰ প্ৰজেক্ট তৈয়াৰ কৰিব লগা হ'ব পাৰে। চ' সেই সময়ত আমি সদায় বিপদত পৰোঁ, কেনেকৈ আমি তৈয়াৰ কৰিম, কাৰ ওচৰলৈ যাম, ইত্যাদি ইত্যাদি অলেখ কুৱেশ্যন আহি পৰে। আপুনি এটা জেনুইন ছাইটত গৈ, চৰকাৰী এটা ছাইট মই দেখুৱাম আজিৰ ভিডিঅ'টোৰ যোগেদি, য'ত আপুনি মডেল প্ৰজেক্ট ৰিপৰ্ট পাব আৰু তাত আপুনি ষ্টাডি কৰি নিজেই নিজৰ মনোমত এটা প্ৰজেক্ট তৈয়াৰ কৰি ল'ব পাৰিব। এই কথাখিনি সাঙুৰি মই স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল ইজি ৱৰ্ল্ড যোৰহাটলৈ। তেন্তে আহক আৰম্ভ কৰোঁ। ইয়েছ ফ্ৰেণ্ড, জাষ্ট আপুনি গুগলত টাইপ কৰিব KVIC। KVIC টাইপ কৰি ছাৰ্চ কৰাৰ লগে লগে KVIC হোম পেজটো আপুনি দেখা পাব, KVIC অনলাইন .gov.in। ইয়াতে আপুনি ক্লিক কৰি আগবাঢ়ি যাব লাগিব আৰু ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাইছে আপুনি খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যনৰ পেজটো অ'পেন হৈছে, অফিচিয়েল ছাইটটো অ'পেন হৈছে। ইয়াতে PMEGP আপুনি যিটো দেখা পাব অনলাইন এপ্লিকেশ্যনছৰ পাৰ্টত, PMEGP ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে PMEGP পৰ্টেল এটা আছে, ফাৰ্ষ্ট এক নম্বৰত দেখা পাইছে প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰেম। ইয়াতে আপুনি PMEGP পৰ্টেলত আপুনি ক্লিক কৰাৰ লগে লগে তেওঁলোকৰ অফিচিয়েল ডেচবৰ্ডটো ইয়াতে অ'পেন হ'ব। আৰু এইফালে সোঁফালে যিটো ফৰ এপ্লিকেণ্ট পাৰ্টত আপুনি দেখা পাব, তলফালে আপুনি স্ক্ৰল কৰিলে দেখা পাব ইয়াতে ডাউনলোড মডেল প্ৰজেক্ট বুলি এটা অপশ্যন আছে, ডাউনলোড মডেল প্ৰজেক্ট। ইয়াতে আপুনি ক্লিক কৰাৰ লগে লগে PMEGP চেম্পল প্ৰজেক্ট প্ৰফাইলছ আপুনি ইয়াতে পাব। টোটেল 300 আই থিংক, স্ক্ৰল কৰি চাইছোঁ 344 মান থাকিব লাগে বৰ্তমান, এইটো ইনক্ৰিজ হৈ থাকে ইয়াতে। ইয়েছ, 344 এতিয়ালৈকে আছে। ইয়াৰ পৰা আপুনি যিটো আপোনাৰ প্ৰজেক্ট আপুনি বনাবলগীয়া থাকে, য'ত ফাইনেন্সিয়েল কিমান ডাটা লাগিব, এটা কথা কৈ থওঁ, এই PMEGP ইয়াত আপুনি যিটো পাব, যিখিনি প্ৰফাইল আপুনি পাব, এইখিনি ইয়াতে ফাইনেন্সিয়েল ডাটাখিনি কিন্তু আপুনি বহুত সুন্দৰভাৱে শিকিব পাৰিব, অতি সুন্দৰভাৱে বিস্তৃতভাৱে ইয়াতে দিয়া আছে। আৰু ফাইনেন্সিয়েল পাৰ্টৰ কাৰণে এইটো অতি সুবিধাজনক আৰু অতি ইম্পৰ্টেণ্ট অপশ্যন। এতিয়া আপুনি আপোনাৰ মনোমত যিটো প্ৰজেক্ট আপুনি বনাব বিচাৰিছে, ইয়াৰ আপুনি কেটেগৰিটো চাই ল'ব, কোনটো বিভাগৰ ওপৰত কোনটো আপোনাৰ প্ৰজেক্ট আপোনাৰ প্ৰয়োজন হৈছে, বা কোনটো আপুনি ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে, সেইমতে আপুনি প্ৰজেক্ট তৈয়াৰ কৰিবৰ কাৰণে তাতে ডাটাখিনি কেনেকুৱা ধৰণৰ হ'ব লাগিব, ফাইনেন্সিয়েল ডাটাখিনি কি কি তাত লাগে, কি কি ফিল আপ কৰিব লাগে, কেনেদৰে বনাব লাগে। ছাপ'জ মই এজ পাৰ এক্সাম্পল ধৰিছোঁ, মই বানানা চিপছৰ বিষয়ে চাওঁচোন, বাৰু কিবা এটা মই বিশেষকৈ দেখুৱাইছোঁ, বেছি বিস্তৃতভাৱে মই দেখুৱাই নাথাকোঁ, যিহেতু সময় বহুত লাগিব ইয়াতে। থুলমূলভাৱে মই দেখুৱাওঁ আপোনালোকে বুজি পোৱাকৈ। এই প্ৰজেক্ট ৰিপৰ্টটো অ'পেন, প্ৰজেক্ট প্ৰফাইলটো অ'পেন কৰাৰ লগে লগে দেখা পাইছে ইয়াতে KVIC গ্ৰাম্য উদ্যোগ ৰোজগাৰ যোজনা দেখা পাইছে আপুনি, যোজনা প্ৰজেক্ট প্ৰফাইল অন বানানা চিপছ। ইয়াতে আপোনাৰ ইন্ট্ৰডাকশ্যনটো আছে আৰু মেনুফেকচাৰিং প্ৰচেছটোৰ বিষয়ে লিখা আছে থুলমূলভাৱে। তাৰ পৰা ফাইনেন্সিয়েল ডাটাখিনি কিন্তু আপুনি অতি ভালকৈ পাব আৰু অতি ধুনীয়াকৈ ইয়াত বুজাই দিছে পাৰ্ট পাৰ্টকৈ, যাতে অতি সহজতে আপুনি এই ডাটাখিনিৰ পৰা নিজৰ প্ৰয়োজনীয় আপুনি গোটেইখিনি ডাটা ফিল আপ কৰি ল'ব পাৰে আৰু শিকিব পাৰে অতি সহজতে কেনেকৈ প্ৰজেক্ট বনাব লাগে। বিস্তৃতভাৱে বনাবৰ কাৰণে মই এটা বেলেগ ছাইট দেখুৱাওঁ আপোনাক, য'ত আপোনাক বিস্তৃতভাৱে লিখা থাকে, প্ৰপ'জেলখিনি অতি দীঘলীয়াকৈ লিখা থাকিব, বুজিবলৈও আপুনি সহজ পাব, সেইটো এটা চৰকাৰী ছাইট মই দেখুৱাম ইয়াৰ পিছতে। কিন্তু প্ৰথমতে এই কথাটো অতি ইম্পৰ্টেণ্ট যে ফাইনেন্সিয়েল ডাটাখিনি অতি ইম্পৰ্টেণ্ট, তাৰ ওপৰত বেছ কৰি যিহেতু কোনোবাই লোন পাব বা কোনোবাই চৰকাৰী স্কিমৰ কাৰণে আপুনি প্ৰজেক্ট প্ৰফাইল ছাবমিট কৰিবলগীয়া হ'ব পাৰে, বা যিকোনো কাৰণত জীৱনৰ বিভিন্ন সময়ত ব্যৱসায় আৰম্ভ কৰিবৰ কাৰণে প্ৰজেক্ট প্ৰফাইলৰ প্ৰয়োজন হওঁতে এই ফাইনেন্সিয়েল ডাটাখিনি অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। চ' ইন্ট্ৰডাকশ্যন আৰু মেনুফেকচাৰিং প্ৰচেছৰ পিছত ইয়াত যিটো আছে, এইটো হৈছে আপোনাৰ ফাইনেন্সিয়েল পাৰ্টটোতে দেখা পাইছে নেম অফ দ্য প্ৰডাক্ট বানানা চিপছ। ইয়াত আপোনাৰ প্ৰজেক্ট কষ্টিংটো দেখা পাইছে আপুনি, ইয়াত লেণ্ডৰ বিষয়ে যিহেতু কষ্টিং লাগিব, লেণ্ড এক্সপেণ্ডিচাৰ আপুনি পাৰ্ট পাৰ্টকৈ চাব। গোটেইখিনি কথা মই দেখুৱাই নাথাকোঁ, এইটো যে সময় যিহেতু বহুত দীঘলীয়া হ'লে, ভিডিঅ' দীঘলীয়া হ'লে মানুহে আমনি পায়, কিন্তু আপুনি নিজে যেতিয়া চাব গোটেইখিনি কথা বুজি পাব অতি সহজতে, যিটো টোটেল প্ৰজেক্ট কষ্টটো ইয়াতে ওলাই পৰিছে, ইয়াত টোটেল ৱৰ্কিং কেপিটেল কিমান লাগিব, আপোনাৰ নিজৰ মতে আপোনাৰ যিখিনি একুৰেট ডাটা হয় সেইমতে আপুনি ফিল আপ কৰি আপোনাৰ প্ৰজেক্টটো ফাইনেন্সিয়েল ডাটাখিনি আপুনি অতি শুদ্ধভাৱে ফিল আপ কৰি আপোনাৰ কষ্টিংটো ইয়াতে উলিয়াব, প্ৰফাইলটো আপুনি ৰেডি কৰিব পাৰিব। ইন্ট্ৰডাকশ্যন আৰু মেনুফেকচাৰিং প্ৰচেছিঙৰ বিষয়ে যিহেতু এনেকৈ আছে, আপোনাৰ নিজৰ মতে আপুনি চাই ল'ব কোনটো প্ৰজেক্ট আপোনাৰ কাৰণে প্ৰয়োজনীয় হয়, কোনটো প্ৰফাইল আপুনি বনাব বিচাৰে, সেইমতে আপুনি ইয়াতে হৰণভগন কৰিব লাগিব, বা আপুনি হয়তো ইয়াৰ পৰা যিখিনি ডাটা আছে ইয়াৰ পৰা অলপমান ইফাল ইফাল কৰি কপি পেষ্ট কৰি আপুনি প্ৰজেক্টটো অতি সহজতে তৈয়াৰ কৰি ল'ব পাৰিব। আৰু এতিয়া আমি যাম এটা ছাইটত, সেইটো চৰকাৰী ছাইট, চৰকাৰী আপোনাৰ পেজ হয় য'ত আপুনি
বিভিন্ন ধৰণৰ প্ৰজেক্ট আপুনি পাব, প্ৰজেক্ট এটা প্ৰপ'জেল কেনেকৈ আপুনি অতি বিস্তৃতভাৱে লিখিব লগা হয় বা লিখিব আপুনি পাৰিব। এতিয়া আপুনি জাষ্ট গুগলত চাৰ্চ কৰিব লাগিব ষ্টেণ্ড আপ মিত্ৰা, ষ্টেণ্ড আপ মিত্ৰা আপুনি চাৰ্চ কৰাৰ লগে লগে প্ৰথমতে আপুনি পাব ষ্টেণ্ড আপ মিত্ৰা .in, এই অপশ্যনটোত আপুনি ক্লিক কৰি আগবাঢ়ি যাব লাগিব। আগবাঢ়ি যোৱাৰ লগে লগে ষ্টেণ্ড আপ মিত্ৰা, ষ্টেণ্ড আপ ইণ্ডিয়াৰ যিটো অফিচিয়েল ছাইট অ'পেন হ'ব ইয়াতে, য়েছ, এই অফিচিয়েল ছাইটত আপুনি লগ ইন কৰি আগবাঢ়িব লাগিব, বিশেষকৈ ৰেজিষ্টাৰ কৰি ল'ব লাগিব বিশেষকৈ। ছ' সেইকাৰণে আপুনি প্ৰথমতে সোঁফালে থকা যি লগ ইন অপশ্যন আছে ইয়াতে ক্লিক কৰাৰ লগে লগে দেখা পাব এপ্লিকেণ্ট এটা অপশ্যন আছে, এই এপ্লিকেণ্ট অপশ্যনটো আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এটা বেলেগ ছাইটলৈ ৰিডাইৰেক্ট হ'ব, বেলেগ পেজ অ'পেন হ'ব। ইয়াতে দেখা পাইছে এতিয়া আপুনি লগ ইন অপশ্যনটা পুনৰ আপুনি পাইছে। লগ ইন অপশ্যনটো সোঁফালে যিটো আছে তাতে আপুনি ক্লিক কৰাৰ লগে লগে ইয়াতে আপুনি এপ্লিকেণ্ট লেণ্ডাৰ এপ্লিকেণ্টতে যিহেতু আমি কৰিব লাগিব, ইয়াত যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰি থোৱা আছে তেওঁলোকে জাষ্ট মোবাইল নাম্বাৰ আৰু OTP ৰিকুৱেষ্ট কৰিলেই হ'ল। যিহেতু আমি নতুনকৈ ৰেজিষ্টাৰ কৰি ল'ম, ৰেজিষ্টাৰ কৰি আমি প্ৰজেক্ট প্ৰফাইল কেনেকৈ বনাই চাম, বিস্তৃতভাৱে প্ৰজেক্ট প্ৰফাইল কেনেকৈ ইয়াত তৈয়াৰ কৰিব লাগে। ইয়াতে 50টা প্ৰজেক্ট অলৰেডি ৰেডি হৈ আছে, প্ৰজেক্ট প্ৰফাইল ৰেডি কৰি দিছে আমাক ষ্টেণ্ড আপ মিত্ৰা ছাইটত চৰকাৰে, গতিকে আমি অতি সহজে জানিব পাৰিম এই বিষয়ে। ছ' এতিয়া আমি নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত আমি আগবাঢ়ি যাব লাগিব। এই পাৰ্টটোত আপুনি যিটো নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো আছে ইয়াতে আপুনি জাষ্ট আপোনাৰ নেম অফ দ্য এপ্লিকেণ্ট, ইমেইল আৰু মোবাইল নাম্বাৰ দি পেলাই জেনেৰেট OTP কৰিব লাগিব। জেনেৰেট OTP কৰাৰ পিছত এটা চিম্পল আপোনাৰ কিছুমান ডাটা ফিল আপ কৰিব লাগে, জাষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ডাটা ফিল আপ কৰাৰ পিছতে আপুনি আগবাঢ়িব পাৰিব। আমি ইয়াতে নেম অফ এপ্লিকেণ্ট, ইমেইল আৰু মোবাইল নাম্বাৰ দি আমি OTP এতিয়া ৰেজিষ্টাৰ কৰিম, OTP আমি জেনেৰেট কৰি লওঁ, নেক্সট তাৰপৰা নেক্সট পৰ্যায়লৈ যাতে আমি আগবাঢ়ি যাব পাৰিম। এতিয়া আমি OTP ভেৰিফাই কৰিম, ভেৰিফাই কৰি আমি নেক্সট পৰ্যায়লৈ আগবাঢ়ি যাম। ভেৰিফাই OTP, OTPটো পুট কৰি ভেৰিফাই OTP অপশ্যন ক্লিক কৰাৰ লগে লগে দেখা পাইছে এটা ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল আহিছে, অ'কে গ' ইট, ইয়েছ গট ইট। এতিয়া ফ্ৰেণ্ড মাই প্ৰফাইল অপশ্যনত আপোনাৰ অতি চিম্পল ডাটা কিছুমান আপুনি ফিল আপ কৰাৰ পিছত ছাবমিট কৰিলে লগ ইন কৰিবলৈ সক্ষম হ'ব। ইমেইল, জেণ্ডাৰ, কেটেগৰী অফ এপ্লিকেণ্ট এনেকুৱা কিছুমান অপশ্যন আছে, অতি সহজ সহজ অপশ্যন আপুনি ফিল আপ কৰিব। আপোনাৰ যিখিনি বেছিক ইনফৰ্মেশ্যন ইয়াতে দিব লাগে, বেছিক ইনফৰ্মেশ্যনখিনি দিয়াৰ পিছত আপোনাৰ ছাবমিট অপশ্যনত আপুনি ক্লিক কৰি আপুনি আগবাঢ়ি যাব লাগিব। বেছিক ইনফৰ্মেশ্যন ফিল আপ কৰি ছাবমিট কৰাৰ লগে লগে আপুনি দেখা পাইছে উদ্যমী মিত্ৰা, ৱেলকাম টু উদ্যমী মিত্ৰা পৰ্টেল আহিছে, আপুনি গেট ষ্টাৰ্টেড দি আছে। ইয়াতে ষ্টাৰ্ট ক্লিক কৰাৰ লগে লগে এইটো যিটো আপুনি পেজ দেখা পাইছে তেওঁলোকৰ অফিচিয়েল ছাইটটো, ইয়াতে জাষ্ট আপুনি নলেজ চেণ্টাৰ যিটো অপশ্যন আছে ইয়াতে আপুনি ভিউ ডিটেইলছত ক্লিক কৰি আগবাঢ়ি যাব লাগিব। নলেজ চেণ্টাৰ ভিউ ডিটেইলছ, য়েছ, ক্লিক কৰাৰ লগে লগে ইয়াতে দেখা পাইছে আপুনি প্ৰজেক্ট প্ৰফাইল বুলি এটা অপশ্যন আছে নলেজ চেণ্টাৰৰ ভিতৰত। প্ৰজেক্ট প্ৰফাইল যিটো অপশ্যন আছে, এই প্ৰজেক্ট প্ৰফাইল অপশ্যনত আপুনি ক্লিক কৰাৰ লগে লগে ইয়াতে বিভিন্ন প্ৰজেক্ট ইয়াতে আপুনি দেখা পাব, প্ৰজেক্ট ৰিপৰ্টছ দেখা পাব। তলফালে যদি স্ক্ৰল কৰি চাওঁ আমি এটা টোটেল কিমান আছে চাওঁ, য়েছ, টোটেল 50টা প্ৰজেক্টৰ বিষয়ে এটা প্ৰফাইল তৈয়াৰ কৰি থোৱা আছে। আপুনি আপোনাৰ মনৰ পচন্দৰ যিটো আপুনি ব্যৱসায় কৰিম বুলি ভাবিছে, যিটো ছেক্টৰত আপোনাৰ ইণ্টাৰেষ্ট আছে, সেই ইণ্টাৰেষ্টৰ ছেক্টৰটোত আপুনি প্ৰজেক্ট কেনেকৈ তৈয়াৰ কৰিব লাগে ইয়াতে আপুনি চাৰ্চ কৰি শিকি ল'ব আৰু সেইমতে তৈয়াৰ কৰিব পাৰিব। ছাপ'জ মই দেখুৱাইছোঁ আপোনাক এজ এন জাষ্ট আপোনাক উদাহৰণ হিচাপে এডভেঞ্চাৰ টুৰিজিমৰ বিষয়ে যদি মই চাওঁ প্ৰজেক্টটোৰ বিষয়ে কি কি আছে, মই ডাউনলোড অপশ্যনত গৈ জাষ্ট ডাউনলোড কৰি প্ৰজেক্টটো চাব পাৰিম। এইটো আপুনি চাব পাৰে ডেমো হিচাপে এডভেঞ্চাৰ টুৰিজিম, টুৰিজিম কমপ্লেক্স, ইয়াতে আপুনি চাওক ইন্ট্ৰডাকশ্যন দিয়া আছে, তৈয়াৰ কৰি থৈছে প্ৰজেক্টটো কেনেকৈ কৰিব লাগে গোটেইখিনি ডিটেইলছ লিখা আছে ইয়াতে। আপোনাৰ ছেক্টৰটো চাই আপুনি জাষ্ট বাছি ল'লেই হ'ল, প্ৰজেক্ট প্ৰপ'জেলটো কেনেকৈ লিখিব লাগে ইয়াতে আপোনাৰ এক্সাম্পল আছে, এইটো তৈয়াৰ কৰি থোৱা প্ৰজেক্ট। গতিকে ইয়াতে চাওক একমডেশ্যনৰ কাৰণে কি কি আছে, এটা টুৰিজিম ছেক্টৰ চলাবৰ কাৰণে টুৰিজিম এটা কমপ্লেক্স তৈয়াৰ কৰিবৰ কাৰণে কি আছে, এইটো এডভেঞ্চাৰ টুৰিজিম কমপ্লেক্স কাৰণে প্ৰজেক্ট প্ৰফাইলটো কেনেধৰণে হ'ব, বিস্তৃতভাৱে আপুনি কেনেকৈ বৰ্ণনা কৰিব, এই বিষয়ে লিখিতভাৱে কেনেকৈ আপুনি দাখিল কৰিব, এই গোটেইখিনি কথা আপুনি এনেকৈ আপোনাৰ মনোমতৰ প্ৰজেক্টটো এই ষ্টেণ্ড আপ মিত্ৰ যিটো ছাইট দেখাইছোঁ তাতে আপুনি বিস্তৃতভাৱে চাই ল'ব পাৰিব। আৰু ইয়াতো দেখা পাইছে আপুনি মাৰ্কেট পটেঞ্চিয়েল দেখা পাইছে, ইয়াতে ইণ্ডাষ্ট্ৰিয়েল আউটলুক এণ্ড ট্ৰেণ্ড কেনেকুৱা ধৰণৰ আপোনাৰ স্ক'প আছে ইন ফিউচাৰ, গোটেইখিনি কথা ইয়াতে আপুনি পাব। আপোনাৰ মনোমতৰ প্ৰজেক্টটোত আপুনি বিচাৰি ল'লেই হ'ল। ইয়াতে ফাইনেন্সিয়েল ডাটাখিনি ইয়াতো আচলতে থাকে, আপোনাৰ যিটো সুবিধাজনক হয়, মই KVIC পৰা দেখুৱাইছিলোঁ আৰু ইয়াতো দেখুৱাইছোঁ, ইয়াতো আপোনাৰ ফাইনেন্সিয়েল ডাটা আছে, কষ্ট অফ দ্য প্ৰজেক্ট, যিটো ডাটা যেনেকৈ আপোনাৰ শিকিবৰ কাৰণে যেনেকৈ আপুনি ফিল আপ কৰিলে আপোনাক
বুঝাত সুবিধা হ'ব বা আপুনি বুজি পাব, এই দুইটা পাৰ্টতে আপুনি চাই ল'ব। চাই লৈ আপোনাৰ মনোমতৰ প্ৰজেক্টটো আপুনি অতি সহজতে তৈয়াৰ কৰি ছাবমিট কৰিব পাৰিব যিটো ক্ষেত্ৰত আপোনাক প্ৰয়োজন হয়। চ' ফ্ৰেণ্ড, ইয়াতে আপোনাৰ টোটেল, যিহেতু আমি টোটেল 50টা আপোনাৰ প্ৰফাইল, ইয়েছ 50টা আছে ইয়াতে, প্ৰজেক্ট প্ৰফাইল আছে। আপোনাৰ মনোমতৰ প্ৰজেক্ট প্ৰফাইলটো আপুনি অতি সহজতে ইয়াতে আপুনি শিকি ল'ব, চাই ল'ব, ডাউনলোড কৰি পেলাই যিটো বিভাগত আপুনি প্ৰজেক্ট কৰিব বিচাৰিছে, আপুনি কাৰো ওচৰলৈ নোযোৱাকৈ নিজে আপুনি KVIC আৰু উদ্যমী মিত্ৰ ছাইটত আপোনাৰ প্ৰজেক্ট প্ৰফাইল দুইটা অপশ্যন মিলাই আপোনাৰ সুন্দৰ এটা প্ৰজেক্ট আপুনি তৈয়াৰ কৰি ল'ব পাৰিব অতি সহজতে। চ' ফ্ৰেণ্ড, ভেৰি ইজি ফ্ৰেণ্ড, নেভাৰ টু ৱৰি। বন্ধুসকল, মোৰ বিশ্বাস আপোনালোকে বুজি পালে আৰু আপোনালোকে অলপ ষ্টাডি কৰিয়ে নিজে এটা প্ৰজেক্ট তৈয়াৰ কৰি ল'ব পাৰিব অতি সহজতে, নিজৰ মনোমতৰ প্ৰজেক্ট। আৰু বিভিন্ন উৎস আছে, আপোনালোকে গুগলত ছাৰ্চ কৰিলেও পাব। তথাপিতো এই ভিডিঅ'টোৱে আপোনালোক বহুত উপকাৰ কৰিব বুলি মোৰ বিশ্বাস। আৰু যদি সঁচাকৈ ভাবিছে, উপকৃত কৰিছে, তেন্তে আপুনি শ্বেয়াৰ কৰিব আৰু আমাক ছাবস্ক্ৰাইব কৰি, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিব পুনৰ নতুন ভিডিঅ' প্ৰস্তুত কৰাৰ কাৰণে। তেন্তে পুনৰ লগ পোৱাৰ পূৰ্ণ প্ৰতিশ্ৰুতিৰে থেংক ইউ ফ্ৰেণ্ড, লাভ ইউ, বাই বাই, টেক কেয়াৰ।